হয় এভৰিৱান কি খাব আশা কৰোঁ সকলো ভালে আছে মোৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব নিশ্চয়কৈ আপোনালোকে কিবা নহয় কিবা এটা মোৰ বোধে আইডিয়া পাব বিশেষকৈ এতিয়া বি এড ফ'ৰ্থ ছেমিষ্টাৰৰ যিহেতুকে প্ৰেক্টিচ টিচিং চলি আছে মই ভাবিলোঁ মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা আপোনালোকক মোৰ এটা অনুভৱ শ্বেয়াৰ কৰোঁ আমি যেতিয়া আমাক টিচাৰে ছুপাৰভিজন কৰিবলৈ আহে তেতিয়া আমি কেনেকুৱা ধৰণৰ বিষয়বস্তু বা কেনেকুৱা ধৰণৰ পাঠ আমি মানে ছিলেকশ্যন কৰিব লাগে সেই সম্পৰ্কে মই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকক জনাব বিচাৰিছোঁ আমি যদি আছামিজৰ বা ইংলিছৰ তেন্তে আমি গ্ৰামাৰ ছিলেকশ্যন কৰিব পাৰোঁ গ্ৰামাৰৰ ক্ষেত্ৰত ষ্টুডেণ্টক খুব ধুনীয়াকৈ ইনভলভ কৰিব পাৰি ব্লেকবোৰ্ড ৰাইটিং কৰিব পাৰি ডেমনষ্ট্ৰেশ্যন ভাল হয় মানে গ্ৰামাৰ কথাবিলাক ষ্টুডেণ্টৰ সদায় ফেমিলিয়াৰ হয় আৰু তেওঁলোকৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা উত্তৰবিলাক দিব পাৰে সেয়েহে বিভিন্ন ধৰণৰ কণ্টেণ্ট যেনে ধৰক বচন হ'ব পাৰে লিংগ হ'ব পাৰে বা এনেকুৱা স্বৰসন্ধি ব্যঞ্জন সন্ধি আছে তাৰপিছত পদ্য হ'ব পাৰে সমাহ হ'ব পাৰে মানে গ্ৰামাৰৰ যিকোনো আমি কণ্টেণ্ট খুব ধুনীয়াকৈ ল'ব পাৰোঁ আৰু মই মোৰ ছুপাৰভিজনত স্বৰ সন্ধি এটা ভিডিঅ' আৰু লগতে আৰ্হিটো দি থোৱা আছে আপোনালোকে যদি চাব বিচাৰে তেন্তে চাব পাৰিব বিশেষকৈ আমি এনেকুৱা ধৰণৰ মানে কণ্টেণ্ট ল'ব লাগে যিখিনি ষ্টুডেণ্টে নিজৰ এক্সপেৰিয়েঞ্চৰ পৰা ইজিলি ক'ব পাৰে বা আমি যাকেই সুধোঁ তেওঁলোকে খুব ধুনীয়াকৈ ক'ব পাৰে আৰু এনেকুৱা হ'ব লাগে সদায় বিষয়বস্তুবিলাক ছ'চিয়েলৰ ক্ষেত্ৰতে কৈছোঁ বিষয়বস্তুবিলাক লওঁতে আনচাৰবিলাক যাতে ধৰক ষ্টুডেণ্টে লিখি থকা পেইন পেঞ্চিলৰ পৰা আহিব পাৰে বা ওপৰলৈ চালে ফেনখনৰ পৰা আহিব পাৰে বা আমাৰ চৌপাশৰ পৰা তেওঁলোকে যদি খিৰিকীফালে চাই তেনেকুৱা এটা ধৰক পৰিৱেশৰ পৰা তেওঁলোকে আনচাৰটো দিব পাৰে বা ফ্ৰেণ্ড চাৰ্কুলৰ পৰা দিব পাৰে বা স্কুলখনৰ ক্লাছৰুমটোৰ ভিতৰৰ পৰা তেওঁলোকে দিব পাৰে তেনেকুৱা ধৰণৰ কণ্টেণ্ট আমি যেতিয়া ল'ম বা এনেকুৱা ধৰণৰ সম্পদ হ'ব পাৰে বা বজাৰ বা এনেকুৱা কিছু ভকেচনেল এডুকেশ্যন ছিক্স ছেভেন এইট নাইনৰ ভিতৰত খুব ধুনীয়া ধুনীয়া কণ্টেণ্ট আছে আপোনালোকে সৰু সৰু একেবাৰে মাইনৰ টপিকটো লৈও আমি খুব ধুনীয়াকৈ ছুপাৰভিজন দিব পাৰোঁ বিশেষকৈ ছুপাৰভিজনটো এনেকৈ দিব লাগে যাতে টিচাৰসকলে খুব ধুনীয়াকৈ সন্তুষ্টি লাভ কৰিব পাৰে নহ'লে ৰি চুপাৰভিজন দিলে আমাৰ কষ্টও হয় আৰু টিচাৰেও ফিডবেক দিয়াৰ ক্ষেত্ৰত অকণমান মানে বেয়া পায় আৰু সেয়েহে কৈছোঁ যে ছুপাৰভিজনৰ ক্ষেত্ৰত যিমান পাৰফেক্টলি আমি মানে টিচিং কৰিব পাৰিম আৰু আমাৰ ফাইনেলত সিমানেই ভাল হয় তাৰপাছত আৰু সুপারভিশনের যেতিয়া আমি সময়ত যেতিয়া আমি টিচিং কৰিম তেতিয়া টাইম ম্যানেজমেন্টও খুব চাব লাগে বিশেষকৈ একেবাৰে সিম্পলকে এটা ধৰক কন্টেন্ট লৈ বারে বারে আমি নিজৰ মানে ৰুমতেই আমি কৰিব লাগে আৰু যেন প্ৰেক্টিছ হয় সিমানে আমাৰ মানে কি হয় টিচিংটো পারফেক্ট হয় আৰু আপোনালোকে পৰাপক্ষত ব্লেকবোৰ্ড ৰাইটিং মানে কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিব পাৰে সৰু সৰু শব্দ যেনেকৈ ধৰক প্ৰাকৃতিক সম্পদ মানৱ সৃষ্ট সম্পদৰ উদাহৰণসমূহ ধৰক বায়ু বতাহ দলং বা এনেকুৱা স্কুল এনেকুৱাবিলাক শব্দ আপোনালোকে ব্লেকবোৰ্ডত লিখিবলৈ চেষ্টা কৰিব আৰু তেতিয়া ক্লাছৰুমটো মেনেজমেণ্টো খুব ধুনীয়া হয় ষ্টুডেণ্টসকলৰো মানে মটিভেট হয় আমাৰ কি হয় আপোনালোকৰ হয় নহয় কমেণ্টত জনাবচোন কণ্টেণ্টবিলাক আগতীয়াকৈ গ্ৰুপত চিলেকশ্যন কৰি দিয়ে তেতিয়া আমাৰ দধুৰ মধুৰ অৱস্থা হয় নহয় জানো আপোনালোকে এটা কাম কৰিব সকলোকে যেতিয়া সকলোৱে যেতিয়া কণ্টেণ্টবিলাক লৈ শেষ কৰে আপোনালোকে কিতাপখন এবাৰ খুব ধুনীয়াকৈ চাব অৱশ্যে এতিয়া মই ছ'চিয়েল কিতাপখন মোৰ আছে মই ভিডিঅ' কৰোঁতেহে লোৱা নহ'ল আপোনালোকে একেবাৰে সৰু সৰু বিষয়বস্তুটো ল'ব আৰু তাৰ পৰা চাবচোন একদম ইউনিক কুৱেশ্যনো ওলায় আৰু প্ৰিভিয়াছ নলেজ ষ্টেজটো হয় যাতে সকলোৱে ফেমিলিয়াৰ এটা কণ্টেণ্ট যেতিয়া লয় টিচাৰসকলে ছুপাৰভিজন কৰোঁতে কৰোঁতে একেটা কণ্টেণ্ট তেওঁলোকে গম পাই যায় বা তেওঁলোকে কিমান চাব আৰু একেটা কণ্টেণ্ট বা একেখন স্কুলত একেখন স্কুলত বাৰু নহয় বেলেগ বেলেগ স্কুলত যদি একেটা বিষয়বস্তুকে তেওঁলোকে ছুপাৰভিজন কৰি থাকে তেতিয়া তাৰ ক্ষেত্ৰত মেজাৰমেণ্ট কৰাৰ বাবেও তেওঁলোকে অকণমান ফিডবেক দিওঁতে ধৰক অকণমান ইফাল সিফাল হৈ যায় মানে মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰাহে কৈছোঁ দেই সেইকাৰণে সদায় আনে নোলোৱা এটা কণ্টেণ্ট পৰাপক্ষত ল'বলৈ চেষ্টা কৰিব আৰু মই কৈছোঁৱেই ষ্টুডেণ্টে জনা বা ষ্টুডেণ্টৰ ফেমিলিয়াৰ খুব সৰু সৰু বিষয়বস্তুখিনি চিলেকশ্যন কৰিব চাবচোন আপোনালোকৰ মানে ছুপাৰভিজনৰ টিচিংটো খুব ধুনীয়া হ'ব আৰু ভয় নকৰিব আমাৰ ছুপাৰভিজন থকা দিনাখন অকণমান ভয় ভয় লাগে ডেমনষ্ট্ৰেশ্যন কেনেকৈ দেখুৱাম ষ্টুডেণ্টক কেনেকৈ ইনভলভ কৰিম মেনেজমেণ্ট হ'ব নাই হোমৱৰ্ক দিম নাই গতিকে আপোনালোকে ভয় নকৰিব খুব ধুনীয়াকৈ আপোনালোকৰ প্ৰেক্টিচ টিচিং কৰক বি এডৰ জাৰ্ণিটো এনেও সুকীয়া অভিজ্ঞতা লাভ কৰিব পাৰি আৰু আপোনালোকে যদি এনেকুৱা সৰু সৰু কিছুমান সমস্যা মোক কমেণ্টত সোধে মই মোৰ নিজৰ এক্সপেৰিয়েঞ্চৰ পৰা আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু বি এড ফ'ৰ্থ ছেমিষ্টাৰ ৰিলেটেড আৰু মই ভিডিঅ' মানে নেক্সট দিন আৰু আজিলৈ আহিছোঁ আৰু ভিডিঅ'টো যদি আপুনি নতুনকৈ চাইছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এটা নতুন ভিডিঅ'ত পুনৰ লগ পাম আজিলৈ আহিছোঁ বাই বাই